Namaskar. Swagatam Junasu, News 18 Assam North Eastor, Digital Page Loy. Eta Atmohotya Ghotona, Ji Ghotonai, Jukari Goise, Homogro, Rajore, Rajnitik Mohol. Namaskar, Borashmita, Swagatam Junasu, Apnalokok. আৰু দেখিবলৈ পোৱা গৈছে যে এই যে আত্মহত্যা ঘটনা সেই আত্মহত্যা ঘটনাক লৈ এতিয়া সর্বত্র চলিছে ব্যাপক চৰ্চা বিজেপি নেত্রী ইন্দ্ৰাণী ফুকন তহবিলদাৰৰ এই আত্মহত্যা ঘটনাই এতিয়া কপাই তুলিছে উজনি আৰু নামনি শিবসাগৰ ডিমৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এই আত্মহননৰ ঘটনাৰ অন্যতম মূল অভিযুক্ত অনুৰাগ সলিহা শিবসাগৰ ডিমৰ ৰাজময় সাহবাগিছাত আত্মগোপন কৰি আছিল প্ৰবঞ্চকটোৱে তাৰ পিছতেই তেওঁক তাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে একে সময়তে দেখিবলৈ পোৱা গৈছে যে সন্ধানহীন হৈ পৰিছে নলবাৰী সংস্কৃত মহাবিদ্যালয়ৰ প্ৰবক্তা অহিম জ্যোতি চক্ৰৱৰ্তী পোহৰলৈ আহিছে যে ঘটনাৰ মূল অভিযুক্ত অনুৰাগ সলিহাই বিভিন্ন অজুহাত বিভিন্ন জনৰ পৰা ধন সংগ্ৰহ কৰাৰ কথা কেনেদৰে ধন সংগ্ৰহ কৰিছে সেয়া আমি বিৱৰি কম শুনক মঙ্গলবাৰেও চানমাৰী আৰক্ষী থানাত অনুৰাগ সলিহাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে এগৰাকী মহিলাই মহিলাগৰাকীৰ নাম হৈছে তৃষ্ণা শৰ্মা ৰাজ্যিক বিজেপিৰ কৰ্মী তৃষ্ণা শৰ্মাৰ অভিযোগ যে সুৰাৰ বিপণী চাকৰি দিয়াৰ নামত অনুৰাগ সলিহাই লৈছিল তেওঁৰ পৰা 40 লাখ টকা তেওঁ মোৰ পৰাও বহুত টকা লৈছে তাৰমানে বিভিন্ন কাম কৰি দিম বুলি এতিয়ালৈ 40 লাখ টকা তেওঁ মোৰ পৰা লৈছে ইয়াতকৈ আৰু বিশেষ মই জনাব নিবিচাৰোঁ মই মোৰ নাম তৃষ্ণা শৰ্মা মই যিখিনি জনাব লাগে মই পুলিচক গোটেইখিনি জনাইছোঁ আপোনালোকে তেওঁলোকৰ পৰা জানি ল'ব হয় বিভিন্ন কাম কৰি দিম বুলি চাকৰি দিম বুলি মানে মোৰ ঘৰৰ মানুহ কিছুমানৰ কাৰণে মই দিছিলোঁ চাকৰি দিম বুলি ৱাইন শ্বপৰ লাইচেঞ্চ দিম বুলি এনেকৈ মোৰ পৰা পইচা লৈছিলে 40 লাখ টকা চাকৰিৰ বাবে ধন সংগ্ৰহ কৰা জালৰ জৰিয়তেই এতিয়া অনুৰাগ সলিহাৰে সম্পৰ্ক আছিল নলবাৰী সংস্কৃত মহাবিদ্যালয়ৰ প্ৰবক্তা অহিম জ্যোতি চক্ৰৱৰ্তী এইগৰাকী অহিম জ্যোতি চক্ৰৱৰ্তীৰ নিৰ্দেশতে অনুৰাগ সলিহাৰ পৰা ধন বিচাৰি গৈছিল অভিমন্যু দাস ৰেখান্ত দাস আৰু কুলদীপ দাসকে ধৰি কেইবাজনীয়া এটা দলে পোহৰলৈ আহিছে যে অহিম জ্যোতি চক্ৰৱৰ্তীক অনুৰাগ সলিহাই দিবলৈ আছিল 24 লাখ টকা আৰু এইগৰাকী অসীম জ্যোতি চক্ৰৱৰ্তীয়ে স্বাস্থ্য বিভাগক চাকৰি দিয়াৰ বাবে বিভিন্ন জনৰ পৰা ধন সংগ্ৰহ কৰি তুলি দিছিল অনুৰাগ সলিহাৰ হাতত অনুৰাগ সলিহাই চাকৰি দিব নোৱাৰাৰ বাবে 12 লাখ অসীম জ্যোতি চক্ৰৱৰ্তীক ঘূৰাই দিছিল কিন্তু বাকী থকা যি টকা 12 লাখ সেই টকা বিচাৰি গুণ্ডা প্ৰেৰণ কৰাৰ পিছতেই ভাইৰেল হৈ পৰিছিল ইন্দ্ৰাণী অনুৰাগৰ ব্যক্তিগত ফটো পৰিণাম ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যা কিন্তু প্ৰশ্ন উঠিছে যে শিক্ষকতাৰ দৰে বৃত্তিৰে জড়িত এগৰাকী অসীম জ্যোতি চক্ৰৱৰ্তীয়ে কিয় চাকৰি প্ৰাৰ্থীৰ পৰা ধন সংগ্ৰহ কৰিছিল লক্ষণীয়ভাৱে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহননৰ পিছতে সংস্কৃত মহাবিদ্যালয়ৰ পৰা 11 আগষ্টৰ পৰা দুদিনৰ বাবে স্বাস্থ্যজনিত কাৰণত ছুটি লৈছিল অসীম জ্যোতি চক্ৰৱৰ্তীয়ে কিন্তু তেতিয়াৰ পৰা সন্ধান নাই অসীম জ্যোতি চক্ৰৱৰ্তীৰ এই কথা জনাইছে সংস্কৃত মহাবিদ্যালয়ৰ অধ্যক্ষ অসীম জ্যোতি চক্ৰৱৰ্তী তেখেত আমাৰ মহাবিদ্যালয়ৰ প্ৰবক্তা তেখেত যোৱা 11 তাৰিখে তেখেত শাৰীৰিক অসুস্থতা বুলি মোলৈ এখন এপ্লিকেশ্যন লিভ এপ্লিকেশ্যন মানে মেডিকেল গ্ৰাউণ্ডত দিছে দি পেলাই অহা নাই একে সময়তে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহননৰ ঘটনাৰে চাকৰিৰ বাবে হোৱা ধনৰ লেনদেনৰ কথা পোহৰলৈ অহাৰ পিছৰে পৰা এতিয়া সংস্কৃত মহাবিদ্যালয়লৈ অসীম জ্যোতি চক্ৰৱৰ্তীক বিচাৰি আহিছে বহু যুৱক আৰু এতিয়া পোহৰলৈ আহিছে যে এগৰাকী আৰ এছ এছ নেতাৰ নিকটাত্মীয় বুলি চাকৰি দিয়াৰ অচিলাৰে ধন সংগ্ৰহ কৰিছিল অসীম জ্যোতি চক্ৰৱৰ্তীয়ে আৰু এনেদৰেই ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহননে পোহৰলৈ আনিছে যে বিজেপিৰ ভিতৰ চৰাত সংঘটিত হৈ থকা বহুতো এনেধৰণৰ চাঞ্চল্যকৰ ঘটনা আশা কৰা হৈছে যে সময় বাগৰাৰ লগে লগে আৰু বহুতো কাহিনী পোহৰলৈ আহিব এই আত্মহননৰ ঘটনাত আৰু কোন কোন লোকৰ নাম সাঙোৰ খাই পৰিব সেয়া আৰক্ষীৰ প্ৰকৃত অনুসন্ধানত আহিব পোহৰলৈ